আমি কেদারনাথৰ পৰা বদ্ৰীনাথলৈ আহি আছিলো। ৰাস্তাত লেণ্ডশ্লাইড একদম বহুত বেয়াকে হল। তো আমি এতিয়া এনেকে ৰাস্তাতে ৰখি আছো গাড়ীত। অকমান আগত আমি মানে এনেকুৱা হৈ গৈছে যে আমি সব মানুহ ৰাস্তাতে হৈছে, কোনো কত যাব পৰা নাই। আগত বহুত বেয়া পৰিৱেশ আৰু আমি এনেকে আছো, সব মানুহ গাড়ীত বহিছে, ৰাস্তাত ৰখিছে, খাবলৈ একো পোৱা নাই, পানী পোৱা নাই। আমি জাষ্ট অকমান কিবা খোৱাৰ ব্যৱস্থা কৰিছো আৰু ইয়াত আমি ইমান মানুহ আছো, অসমৰ প্ৰায় মানুহ আছো। তাৰোপৰি নলবাৰীৰ পৰা আমি 25 জনীয়া, তাতকেও বেছি আছে চাগে, কিন্তু আমি ইয়াত লগ হৈছো 25 জনীয়া দল এটা। চ' আমাক এতিয়া মানে একদম বেয়া পৰিৱেশত আছো, কি হয় নাজানো আৰু। আৰু যদি ইয়াত কোনোবা এতিয়া আহিব বিচাৰিছে, এতিয়া যাতে কোনো নাহে, কেতিয়ালৈকে এনেকুৱা পৰিৱেশ হৈ থাকে কোনো নাজানে। আৰু এয়া দেখিছে গাড়ীত মানুহ এনেকৈ বহি আছে, বৰ্তমান বৰষুণো হ'ব ধৰিছে, মানে একদম বেয়া পৰিৱেশ। এয়া চাৰিওফালে চাওক, গোটেই গাড়ী যাম একদম ৰাস্তাত।